मेरे तुम्हारे सबके लिए हैप्पी दिवाली। हे गाइस, हैप्पी दिवाली। आशा करूँ आपको दिवाली सकुरे भले गई आसे और हयतो ए भिडियोटो दिवाली पिछते आपलोड करा हबो और भले गल बुली आशा राखिलो। बम फुटाइछे ढेर। सो गाइस, आज ब्लॉगत आपलोग देखा पाबो जे मैं दिवाली प्रिपरेशन केने कइछिलु, दिवाली की करलो सब देखा आगले चाय जाक भिडियोटो। যিহেতু সৰুকেইটা সদায় দিৱালীত মানে আমাৰ ঘৰ দুঘৰ মিলি খানা খাওঁৱে আমি। চ' আজিও খাইছোঁ, হাঁহ এটা মাৰিছে। মই কিন্তু হাঁহ নাখাওঁ, মই চিকেন খাম। চ' সেইবোৰো দেখুৱাম মই ফেমিলিৰ লগত কেনেকৈ খানা খাইছিলোঁ আৰু দুটামান মিঠাইও বনাইছিলোঁ, সেইবোৰ ৰেচিপি শ্বেয়াৰ কৰিম। চ' আগলৈ চাই যাওক ভিডিঅ'টো, আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেন্তে প্লিজ লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিব চেনেলটো। এণ্ড ইয়েছ গাইজ, হেপ্পী দিৱালী ওৱান ছেকেণ্ড। চ' দেখিছেনে মোৰ স্কিন কিমান বেয়া হৈ গ'লে, বেয়া চাওক কিমান স্পট স্পট ওলালে। আগতে এনেকুৱা নাছিলে, কেইদিন মানে একেবাৰে মানে কেয়াৰ লোৱা নাই যে, সেইকাৰণে পূৰা বেয়া হৈ গ'ল স্কিন আৰু অকণমান হেল্থটো বেয়া হৈ আছিলে। চ' সেইকাৰণে আজি অকণমান স্কিন কেয়াৰো কৰিম যিহেতু আজি দিৱালী আৰু দিৱালী প্ৰিপেৰেশ্যন চলি আছে বাৰু। ব্লগটো লাহে লাহে চাই আছে ব্লগবোৰ। আৰু এতিয়া মই ফাৰ্ষ্ট মই নেচাৰেল গ্ল' গ'ল্ডেন পিল অফ মাস্ক, অ' চৰি, এইটো অৰেঞ্জ পিল অফ মাস্ক হয়। চ' এইটো মই লগাম, এইটো হোৱাইট হেডছ কাৰণে ভাল হয় আৰু নেচাৰেল গ্ল' এটা দিয়ে। তাৰপিছত ফেচ পেক কাৰণে মই আপোনালোকক দেখুৱালোৱে চান্দা নেলোপৰা, সেইবোৰ মই লগাওঁ, আগলৈ দেখাম বাৰু। চ' এতিয়া মই এইটো লগাম। হেই গাইজ, মই এপ্লাই কৰি লৈছোঁ আৰু বেছি ঠিক ৰখা নাই, মই শুকাবলৈ অকণমান দেৰি লাগে আৰু বেছি পাতল হ'লেও বেয়া। চ' অকণমান জোপতহে লগাইছোঁ, এতিয়া শুকাবলৈ ইজি আৰু ডাঠকৈ লগালে আপোনাৰ একো ডিফাৰেঞ্চ নাথাকে, মানে একেই ৰিজাল্টে দিব। সেইকাৰণে এয়া চাউল লগাই লৈছোঁ, এতিয়া যেতিয়ালৈকে শুকাই মই ঘৰ কাম কেইটামান কৰি ল'ব পাৰিম, কৰি লওঁ। দিৱালী হওক বা বিহু হওক, আমি মাইকী মানুহবোৰ সদায় বাহানাই বিচাৰি থাকোঁ মানে ঘৰৰ কাম কেনেকৈ কৰিম, নহয় জানো ফেষ্টিভ আহিলে ঘৰ চপা চপি কৰোঁৱে। চ' ময়ো গোটেই ৰেলিংখিনি লাইট লগাব যিহেতু, সেইকাৰণে চপা কৰি লৈছোঁ, মুচিছোঁ। তাৰপৰা ঘৰৰ ভিতৰতো গোটেই মুচি লৈছোঁ। ষ্টেপত মই ফুল টাপ থৈছোঁ, সেইটো ভিডিঅ' মই এক্সট্ৰাকৈ দিম বাৰু, ষ্টেয়াৰ কেনেকৈ ডেক'ৰেট কৰিব পাৰে। তাৰপৰা গোটেই ঘৰ দুৱাৰ মুচি চ' গাইজ, মই কামো কৰি আছোঁ লগতে ফেচ পেকো লগাইছোঁ। মই পিল অফ মাস্ক লগাই হৈ গ'ল, তাৰপৰা অকণমান সময় থাকি এতিয়া চেনেল ফেচ পেকটো লগাইছোঁ, এতিয়া শুকাবলৈ দিম। এতিয়া লগোৱাৰ লগত লগে লগে ইমান ফ্ৰেছ ফিল কৰায়, মানে ইমান ঠাণ্ডা ঠাণ্ডা দিয়ে, বহুত ভাল। আপোনাক ট্ৰাই কৰিছে বাৰু এই ৰেমেডিটো। চ' গাইজ, দিৱালী হয় মিঠাইটো বনাবই লাগিব নহয় জানো, সেইকাৰণে মই মিঠাই বনাবলৈ ইয়াত ময়দা লৈছোঁ আৰু অকণমান নিমখ আৰু বেকিং পাউডাৰ দি আৰু ঘি দি ডাভ বনাই লওঁ। আগলৈ চাই যাওক আপোনালোক মই কি বনাম কৰি জনাব। আপোনাৰ আগলৈ চাই যাওক, মই আপোনাক দেখিলে গম পাব মই কি কি দিছোঁ আৰু কেনেকৈ বনাইছোঁ। এনেকৈ চফ্ট ডাব এটা বনাই ল'ব, যিটো আজি বেকগ্ৰাউণ্ড, আজিকালি বেকগ্ৰাউণ্ডত চাউণ্ড দিবলৈ ভয় লাগে, ইমান কপিৰাইট লাগে, ইমান বাচি থাকোঁ তথাপি কেনেকৈ কপিৰাইট লাগি যায়, তেনেকৈ হ'লে ভিডিঅ' দিবলৈ মন নাযায়। সেইকাৰণে মই আজিকালি গান চান নিদিওঁ বেকগ্ৰাউণ্ডত। সেয়া চাওক, আপোনালোক যেনেকৈ মন যায় তেনেকৈ ডিজাইন দিব, মই চিম্পল ডিজাইন দিছোঁ। এতিয়া কেইটামান ৰুটি বেলা নিচিনা বেলি ল'ব, তিনিটা চাৰিটামান, তাৰপিছত আগলৈ চাই যাওক মই কেনেকৈ কৰি আছোঁ, বহুত ইজি হয়।
या एटा ऊपर एटा दि जाउक त गुटे केटा मेरिए जुकट काटि लबो या साउक দুইটা সাইডে অকমান অকমান লাহেকে বেলি লব মই সেকেন্ড টাইম কানে বনাইছো জানো কেনেকে হয় খাবলে তো কিন্তু ভাল হয় দেখি বলে ইমান ধুনিয়া নহয় আগলে চাই যাও আপনা লোক ইয়া চাও কেটামান খুরমা কানেও কাটি লৈছো আৰু তেল গৰম হৈ আছে ৰিফাইন তেল লৈছো তাৰপিছত চুগাৰ চিৰাপ কানে চুগাৰ চিৰাপ বনালোঁ কিবা এটা বনাবলৈ ইমান আমনি কৰে নহয় নিবে লৈ লৈহে বনাবলগীয়া হৈ যায় এভৰি নিউ মম কেন ৰিলেট উইথ মি মই মাকবোৰে মই কষ্ট কোনো ইমান দেখি নাপায় কিন্তু ৰিয়েলিটি চাওক একো এটা কৰিব নিদিয়ে মই একো এটা কৰিব নিদিয়ে দেই গাইজ মিঠাই বনাই হৈ গ'ল কেইটামান খাজা বনালোঁ কেইটামান খুৰমা বনালোঁ তাৰপৰা ভাবিছোঁ অকণমান ঠেকুৱা পিঠাও বনালোঁ যিহেতু বিহাৰৰ যোনটো মানে ঠেকুৱা ছট পূজাত ঠেকুৱা পিঠা যেতিয়া খাই বহুত ভাল লাগে মানে সেইকাৰণে মই ভাবিছোঁ বনাই চাওঁ আগতো বনাইছোঁ বাৰু আগত হৈছিলে কমকৈ বনাইছোঁ তেতিয়া বিহুত লাষ্ট বিহুত চ' এতিয়া অকণমান কমকৈ বনাওঁ চ' ইয়ালৈ মই আটা লৈছোঁ আটাতে বেকিং পাউডাৰ অকণমান দি দিব তাৰপৰা ইয়াতে মই ঘি ঘি অকণমান দিম আপোনাৰ ৰিফাইন তেলো দিব পাৰে চ' ঘি দি মই অকণমান অকণমান ডোভ বনাই লওঁ এতিয়া এইফালে চাওক গুৰ পানী দিলে বেছি ভাল লাগে কিন্তু আমাৰ এখেতে গুৰ বেয়া পাই নাখায় মানে সেইকাৰণে মই এতিয়া যিকেইটা মানে চুগাৰ চিৰাপ থাকি গৈছিলে যে মিঠাইত যোনটো দিছিলোঁ সেই পানী দিয়ে মই এতিয়া অকণমান অকণমান ইয়াত ডাভ বনাই দিম দি দি পিনে মিঠাও হ'ব তেতিয়া চাওক এনেকৈ মেচিন এটা সেটা এনেকুৱা বস্তু এটা পায় মানে ডিজাইন দিয়া কিন্তু মোৰ নাই সেইকাৰণে মই কাটা চামুচেৰে কৰিছোঁ এনেকৈ লৰি বনাই লৈছোঁ দুটা চাইডে ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰি ল'ব আমাৰ ঠেকুৱা পিঠাও ৰেডি হৈ গ'ল এইটো বহুত টেষ্টি হৈছিলে খাবলৈ আৰু চিম্পল এণ্ড হেল্ডি ৰেচিপি হয় চ' আমাৰ মিঠাইও হৈ গ'ল ৰেডি তাৰপৰা গধূলিকৈ ঘৰ ডেক'ৰেট কৰিব আছিলে সেইকাৰণে ওলাই মেলি ইয়াৰ চাকি জ্বলাইছোঁ আৰু লাইটিনিংটো আমাৰ এখেতে কৰিলে হাজবেণ্ডে কৰিলে মই দেখাই দিছোঁ আপোনালোকক কেনেকুৱা ডেক'ৰেট কৰিছোঁ বেছি তেনেকৈ একো ডেক'ৰেট কৰা নাই এবাৰ লাইট লগাই দিছোঁ খালি যিহেতু নেট লগাই থৈছে ঘৰত সেইকাৰণে একো দেখিয়ে নাপায় মানে যিহেতু ৰাস্তা অহাৰ কথা আছিলে সেইকাৰণে নেট লগোৱা হৈছিলে সেয়া চাওক গোটেই ৰেলিঙত লগালোঁ চাকি চাকি জ্বলালোঁ আগলৈ চাই যাওক আপোনালোক এইবোৰ গোটেই লাইটছ আমাৰ হাজবেণ্ডে লগাইছে কেনেকুৱা লাগিছে জনাব এতিয়া আমি ভাত চাত যোগাৰ কৰিম আপোনালোকক দেখুৱাম বাৰু কি আইটেম বনাব আজি বয়ে বনাব ন হাঁহৰ মাংস দাদা বনাব নি অঁ কিহৰ লগত বনাব এইফালে হাঁহ মাংসও যোগাৰ কৰি আছে ভাল হৈছে ন লাইটলৈ আনিলে এইফালে দুজনী ষ্টাইল কৰি আহিলে হেপ্পী দিৱালী কৈ দিয়া আকৌ আমি ধাম এটা ফুটুৱাই দিওঁ নি ৰুকলো চিকেন বনোৱা দায়িত্বটো মোকে দিলে চময়ে বনাইছো চিকেন
যোৱাবাৰ চিকেন বিৰিয়ানি বনাইছিলোঁ। যোৱাবাৰ দিৱালী ব্লগত আপোনাক চোৱা নাই যদি মই লিংকটো দি দিম। সেইফালে দাদা হাঁহ মাংস বনাই আছে, সেইফালে চয়া চচ অকণমান দি দিছোঁ। মোৰ চিকেন তেতিয়াই কমপ্লিট হয় যেতিয়া মই চয়া চচ দিওঁ। চ' বনাই হৈছেগৈ আৰু। সেয়া আমাৰ চিকেনো ৰেডি হৈ গ'ল। চাই কেনেকুৱা পাইছে, টেষ্টি লাগিছেনে নাই বাৰু? টেষ্টি হৈছিলে কিন্তু বহুত। আৰু হাঁহ মাংস ৰেডি হৈ গৈছে, সেইফালে আমি চবে ভাত খাবলৈ ল'লোঁ। আৰু তেনেকৈ আমাৰ দিৱালী পাৰ্টি গ'ল। আপোনালোকৰ দিৱালী কেনেকৈ গ'ল জনাব। আৰু আমাৰ এয়া চাওক, দেহাই অকণ মানে চিকেন খাবলৈ বিচাৰে এতিয়া পৰা। চাওক মই দিওঁ জানো, সেইকাৰণে বৌমাৰ ওচৰত মানে গৈছে। বৌমা ইমান ভাল পায়, মানে বৌ ইমান ভাল পায়। চ' লাষ্টলি হেপী দিৱালী ওৱান ছেকেণ্ড গাইছ। এয়া আমাৰ খানা ৰেডি হৈ গ'ল।